আহাৰমহীয়া বানে কাল অমানিশা কঢ়িয়াই আনিলে মৰাণৰ সমীপৰ খোৱাঙৰ এটা পৰিয়াললৈ। বুঢ়ীদিহিং নদীৰ কাষৰ এটা ৰিং বান ছিঙি পেলোৱাৰ ফলত প্লাবিত হৈ পৰিছিল খোৱাঙৰ কাৱৈমাৰীৰ এটা বিস্তৃত অঞ্চল। এতিয়া পানী শুকালে যদিও বিভীষিকা কিন্তু অন্ত পৰা নাই। এই বানতে আপোন ঘৰখন হেৰুৱালে খোৱাং কাৱৈমাৰীৰ জিতুন আলী নামৰ লোকজনৰ পৰিয়ালে। দিন হাজিৰা কৰি কোনোমতে পৰিয়াল চলাই নিছিল জিতুলে। পৰিয়ালটোত পত্নী মাতৃসহ তিনিজন সদস্য। বানে তচনচ কৰি পেলালে আপোন ঘৰখন। ঘৰখনৰ পৰা প্ৰয়োজনীয় সামগ্ৰী কেইপদো উলিয়াবই নোৱাৰিলে পৰিয়ালটোৱে। দিন হাজিৰা কৰা জিতুলৰ ঘৰখন সাজিবলৈও এতিয়া হাতত নাই ধন। পথৰ কাষতে এটি অস্থায়ী আশ্ৰয় শিবিৰ পাতি চলাই নিছে পৰিয়াল। ৰজাঘৰীয়াও কোনো ধৰণৰ সুদৃষ্টি পৰা নাই পৰিয়ালটোৰ ওপৰত। দিশহাৰা পৰিয়ালটোৱে খোৱাং সমষ্টিৰ বিধায়কৰ লগতে অসম চৰকাৰক সহায়ৰ হাত আগবঢ়াবৰ বাবে আহ্বান জনাইছে। সমস্যা আমাৰ বহুত ডাঙৰ সমস্যা হৈছে। থাকিবলৈও জেগা নোহোৱা হৈছে, পিন্ধিবলৈও কাপোৰ নোহোৱা হ'ল, চব বানপানীয়ে উটুৱাই লৈ গ'ল, একো বস্তুৱে নোহোৱা হ'ল আমাৰ। আমি টিং দি কিনে বনাই মেলি কোনোমতে এটা ৰুমত আছোঁ আৰু। বৰষুণ দিলেও কষ্ট হয়, আচাকনিও পৰে। ভাল খাবলৈও আছে কিন্তু এতিয়া আমাৰ ইমান কষ্ট হৈছে, একো বস্তু বচাব নোৱাৰিলোঁ। গাঁওখনৰ নাম হ'ব খোৱাং কাৱৈমাৰী গাঁও। মোৰ নামটো হৈ গ'ল জিতুল আলী। সমস্যা মানে আমাৰ মুখৰটো পানীত যেতিয়া ভাঙি গ'ল, আমি এতিয়া থাকিবলৈ অলপ দিগদাৰ হৈ গৈছে। এতিয়া ৰাস্তা কিনাৰতে কেম্প এটা বনাই পেলাই আছোঁ। বস্তু বাহানি একো বচাব নোৱাৰিলোঁ, কাপোৰ চাপোৰ একো বচাব নোৱাৰিলোঁ মানে। এনেকুৱা ইমান স্পীডত পানীটো আহিছিলে। এতিয়া বৰ্তমান মা আছে, মানুহজনী আছে, মই আছোঁ। হয়, বিধায়ক প্ৰথমে 2 তাৰিখৰ দিনাখন 5 তাৰিখ মানে বিধায়ক আহিছিলে দলঙৰ ওচৰত। তেতিয়া বিধায়কক জনাইছিলোঁ, এতিয়া জনাইছিলোঁ যদিও মানে এতিয়ালৈকে একো হেৰি নকৰিলে। নাহিলেও এবাৰো নাই অহা, চাবলৈও নাই অহা বাৰু নাই। আপোনাক জনাইছোঁ যেনেকৈ মোক অকণমান সহায় কৰে, যেনেকৈ ঘৰটো মানে থাকিবৰ কাৰণে ব্যৱস্থা এটা যেনেকৈ কৰি দিয়ে, এতিয়া আপোনাক জনাইছোঁ আৰু। এতিয়া অসুবিধা হৈছে, বৰষুণ দিলে দিগদাৰ হয়, পানী পৰে, আৰু মানে কি হয় বতাহ মাৰিলেও দিগদাৰ হয়। মানে ৰাতি আমি বহি থাকিবলগীয়া হয়, বৰষুণ চৰষুণ দিলে বতাহ মাৰিলে আমি ৰখি বহি থাকিবলগীয়া হয়। এতিয়া বনাবলৈ আমাৰ ইমান হেৰি নাই বাৰু, মই বগা কাম কৰোঁ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।